নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে টেষ্টপইণ্ট ব্লগাৰ মই এটা ভিডিঅ' আপোনালোকক স্বাগতম। তো গুড মৰ্ণিং গাইজ, আৰু এতিয়া 5টা বাজিছে। গতিকে 5টা বাজি আজি এটা ৰাইডত যোৱা প্লেন বনাইছিলোঁ কালি, আৰু গতিকে আজি ৰাতিপুৱা এতিয়া ওলাই মেলি এতিয়া মই ৰাতিপুৱা উঠি কি সোনকালে তো যোৱাটো হ'বই যিহেতু, তো মই ভাবিলোঁ ভিডিঅ' এটাও বনাই লওঁ। গতিকে আজি ভিডিঅ'টো আপোনালোকে চাই খুবেই ভাল হ'ব, ইণ্টাৰেষ্টিং হ'ব গৈ আছে ভিডিঅ'টো। শেষলৈকে চাব ভিডিঅ'টো, আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আজি ভিডিঅ'টো বেছি দেৰি নকৰোঁ, এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিব লাগে, কিয়নো মানুহ ৰখি আছে চাগে মোৰ কাৰণে। তো এতিয়া 5টা বাজিল ঘৰতে, তো মই ওলাই দিছোঁ আৰু। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইপিনে মোৰ ৰয়েল এনফিল্ডখন, গতিকে আজি ৰয়েল এনফিল্ড লৈ যাম যিহেতু, তো এইখন উলিয়াই থৈছোঁ, পূৰা চাফা চাফা কৰি থোৱা আছে। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গুড মৰ্ণিং গাইজ। তো আমাৰ ঘৰৰ ৰাতিপুৱাৰ পৰিৱেশটো আপোনালোকক এবাৰ দেখাই দিছোঁ। ঘৰ বুলি নহয়, আমাৰ গাঁৱৰ গোটেই গাঁওখন শান্ত হৈ আছে এতিয়া। গাড়ীখন বাহিৰত উলিয়াই থোৱা আছে, মানে দেউতাক গুৱাহাটী যায়, তো গাড়ীখন অকণ পানী মাৰি লৈছে দেউতাই। তো বৰ্তমান মই ওলাই আহি পেলাই এতিয়া মোৰ লগৰকেইটাক লগ ধৰি লৈছোঁ, কাৰণ অকল মইতো নাযাওঁ, তো সিহঁতকো মই আপোনালোকৰ লগত চিনাকি কৰাই দিম। তো আমি আমাৰ জাৰ্ণিটো আৰম্ভ কৰিলোঁ। এতিয়া আমি বৰ্তমান আছোঁ মিছন চাৰিআলিত, আৰু গৈ আছোঁ, চাওঁ কিমান দূৰ পাৰোঁ। আৰু গোটেই ৰাইডাৰবোৰ আহি গ'ল, মানে মোৰ লগত যোনবোৰ যাব লগৰবোৰ। তো আমি আমাৰ জাৰ্ণিটো ষ্টাৰ্ট কৰি দিলোঁ, আৰু পূৰা ফুল জোচ। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। নিজৰ ৰয়েল এনফিল্ডখন কিমান চলাম, অকণমান লোকৰখনো চলাই চাওঁ, লোকৰখন কেনেকুৱা লাগে। তো অলপ চাইকেলখন চেঞ্জ কৰি ল'লোঁ। তো অলপ ৰখিছোঁ এইকণতে, ৰখি লৈ পেলাই পানী দুনি অলপ খাই লৈছোঁ, আৰু সিহঁতকো খাই ল'ব দিছোঁ। আৰু যিহেতু জাৰ্ণিটো আমাৰ শেষ হোৱা নাই এতিয়ালৈকে, আৰু যাবলৈ আছেই, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। তো আমি আহি পেলাই এতিয়া চুনাবিল পাৰ হৈ আহিলোঁ, আৰু এতিয়া আমি অলপমান গ'লে ঘূৰা মাৰি পাম আৰু। গতিকে মই আপোনালোকক এতিয়া আমাৰ ৰাইডাৰখিনি অলপ লগত চিনাকি কৰাই দিছোঁ। তো এইপিনে আছে নয়ন। এয়া আমি ঘূৰা মাৰিলোঁ বুলি ওলাই আহিলোঁ আজি চাইকেল লৈ। গতিকে ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু শ্বেয়াৰ কৰিব যিমান পাৰে। এইপিনে আদিত্য আছে। হেল্ল' কৌস্তৱ। এইপিনে ভাৰ্গৱ। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, ভিডিঅ'টো ভাল পালে লাইক কৰিব, আৰু এইপিনে গোটেই দৃশ্যখিনি আপোনালোকক দেখাই দিছোঁ। আৰু ভিডিঅ'টো শেষ হোৱা নাই, গতিকে ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো চাই ভাল পাব। গতিকে চাইকেল এইপিনে পেলাই থোৱা আছে এয়া। তো ব'লক। এক্সিডেণ্ট গাইছ, এক্সিডেণ্ট। ট্ৰাকখন পথাৰত পৰি আছে পাল্টি খাই। তো আমি আহি পাই গ'লি ঘোঁৰামাৰীৰ পৰা এতিয়া আমি চেঁচা টি এষ্টেট। আমি চেঁচা টি এষ্টেটলৈ আপোনালোকক লৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই খুবেই ভাল পাব, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। মই ৰাস্তাত ইমান ব্লগিং নকৰোঁ, তো এহাতে চাইকেল চলাই আছোঁ, আৰু এটা হাতে মোবাইল ধৰি পেলাই মই ভিডিঅ' কৰি গৈ আছোঁ, আপোনালোকক ব্লগ কৰি গৈ আছোঁ। তো আপোনালোকে খালী ৰাস্তাৰ যিবোৰ মনোৰম দৃশ্য, সেই মনোৰম দৃশ্যবোৰ আপোনালোকে খালী উপভোগ কৰক, আৰু বাকী আপোনালোকক লগ পাম চেঁচাৰ যে টি এষ্টেটখনত গৈ পেলাই আপোনালোকক লগ পাই আছোঁ। তো এইখন হৈছে ঘোঁৰামাৰী আদৰ্শ চিকিৎসালয়। তো মই অলপ এইখনতে ৰখি দিছোঁ, কিয়নো মই বহুত আগত ওলাই আহিলোঁ, আৰু বাকীবোৰ চব পিছত বা কিছুমান আগত গুচি গ'ল, গতিকে এইখনতে ৰখি দিছোঁ। এইখনতে অকণ ৰখিছোঁ, কাৰণ আমাৰ দাদা এজনো আমাৰ লগত যাব চাহ বাগিচাখনলৈ, অৰ্থাৎ চেঁচা যিখন চাহ বাগিচা, আমাক লৈ যাব আমাক দাদাজনে। আৰু দাদাজন বাহিৰলৈ ওলাই অহা নাই, যিহেতু আমি গেটখনৰ বাহিৰত ৰখি আছোঁ। তো আমি ফাইনেলি আহি পেলাই পাই গ'লোহি চেঁচা চাহ বাগান।
তো এখন বহুত ডাঙৰ চাহ বাগান এখন। তো আপোনালোকক দেখাই আছোঁ, আপোনালোকে খালি ভিডিঅ'টো শেষলৈকে চাই দিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো এয়াই হ'ল চেঁচা বাগান, চেঁচা টি এষ্টেট। তো আমি ভিতৰলৈ অলপ সোমাই আছোঁ, ৰাস্তা এটা আছে, অকল চাইকেলে আহিব পাৰি। গতিকে আমি ভিতৰলৈ সোমাই আহিছোঁ, কিমান দূৰ পাৰোঁ যাবলৈ চাওঁ। আপোনালোকক মই চাহপাতৰ বাগিচাখন দেখালোঁ, আৰু এতিয়া আপোনালোকক দেখাইছোঁ মই এইটো হৈছে চাহপাত উৎপাদন কৰা যে ফেক্টৰীটো, এইটো গতিকে বহুত ডাঙৰ ফেক্টৰীটো। আৰু মই এইটো আপোনালোকক ভিতৰৰ পৰা দেখাব নোৱাৰিম, কিয়নো এইটো আমাকতো ভিতৰত সোমাবলৈ ক'ত দিব। গতিকে আপোনালোকক বাহিৰৰ পৰাই অলপ দেখাই দিছোঁ। আৰু ফেক্টৰীটো বহুত দীঘল আৰু মানে বহুত ডাঙৰ ফেক্টৰী আৰু এইটো। এইটোৱে হয় মেইন পইণ্টটো, আপোনালোকে দেখিছে ইয়াত মাৰি থোৱা আছে চাইনবৰ্ডত যে চেঁচা টি এষ্টেট বুলি। আৰু এইপিনে আছে ফেক্টৰীটো এইটো, আৰু এইপিনে কিছুমান অফিচ চফিচ আছে বোলা, আৰু এইপিনে চাৰিওপিনে চাহ বাগান। এতিয়া ৰিটাৰ্ণ টু হোম। তাৰ মাজতে আমি হোটেলত সোমাই পেলাই চাহ একাপ খাই ল'লোঁ, কিয় মানে চবৰে ভোক লাগিছে, আৰু সেইকাৰণে চাহ অকণ খাই লৈছোঁ। খাই লৈ পেলাই আমি আকৌ আমাৰ ঘৰলৈ এতিয়া যাত্ৰাটো আকৌ আৰম্ভ কৰি দিম ঘৰলৈ। চাহকণ খাই লওঁ, চাহকণ খাই পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ। তো চাহ খোৱা হৈ গ'ল, আৰু এইপিনে আমি এইখন হোটেলতে চাহ খাইছিলোঁ। তো ফাইনেলি ঘৰ আহি পালোঁহি, আৰু এতিয়া বাজিছে 10টা, আৰু 10টা 10:30 ঘৰ আহি পাই গ'লোহি। আজি গৈ পেলাই বহুত ভাল লাগিলে দেই, বহুত এনজয় কৰিলোঁ। তো আপোনালোকে ভিডিঅ'টো চাই চাগে ভালেই পালে, আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, আৰু কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আশা কৰিছোঁ আগলৈও এনেধৰণৰ ভিডিঅ' মই আনি থাকিব পাৰিম, আপোনালোকে অলপ ছাপোৰ্ট দেখাব, তেতিয়াই মই আগবাঢ়ি যাব পাৰিম। সেয়ে কিবা এটা কমেণ্ট কৰি জনাব কেনেকৈ পালে ভিডিঅ'টো, আৰু লাইকটো কৰিবই নিশ্চয়। আৰু আজিলৈ ইমানেই আছিল তেনেদৰে। তো আকৌ এটা নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈকে টাটা, বাই বাই।